নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আৰু আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ 2022 চনৰ কমনৱেলথ গেমছৰ সোণৰ আৰু ৰূপৰ পদক পাবলৈ সক্ষম হোৱা খেলুৱৈসকলৰ ওপৰত হ'ব পৰা গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰসমূহ। আশা কৰিম এই প্ৰশ্ন উত্তৰসমূহে আপোনালোকক যথেষ্টখিনি উপকৃত কৰিব। আজি আমাৰ প্ৰথমটো প্ৰশ্ন, কমনৱেলথ গেমছৰ 2022ত মীৰাবাই চানুৱে ভাৰোত্তোলন ইভেণ্টত কোনটো পদক লাভ কৰিছে? আমাৰ উত্তৰটি হ'ব সোণৰ পদক। আমাৰ 2 নম্বৰটি প্ৰশ্ন, কমনৱেলথ গেমছ 2022ত পুৰুষৰ 67 কেজি ওজনৰ শাখাত জেৰেমি লাল ৰিনুংগাই কোনটো পদক লাভ কৰিছে? আমাৰ উত্তৰটি হ'ব অপশ্যনটো সোণৰ পদক। আমাৰ 3 নম্বৰ প্ৰশ্ন, কমনৱেলথ গেমছ 2022ত ভাৰোত্তোলনৰ ইভেণ্টত অংকিতা চিউলিয়ে কোনটো পদক লাভ কৰিছে? আমাৰ উত্তৰটি হ'ব অপশ্যন 3 সোণৰ পদক। আমাৰ 4 নম্বৰ প্ৰশ্ন, 2022 চনৰ কমনৱেলথ গেমছত ভাৰতীয় পুৰুষৰ টেবুল টেনিছ দলে জয়লাভ কৰি কোনটো পদক লাভ কৰিছে? আমাৰ উত্তৰটি হ'ব অপশ্যন 2 সোণৰ পদক। আমাৰ 5 নম্বৰ প্ৰশ্ন, কমনৱেলথ গেমছ 2022ত লন বাউলছত প্ৰথমবাৰৰ বাবে ভাৰতে কোনটো পদক লাভ কৰিছিল? আমাৰ উত্তৰটি হ'ব অপশ্যন 1 সোণৰ পদক। ভাৰতীয় মহিলা লন বাউন্স দলটোৱে ফাইনেলত দক্ষিণ আফ্ৰিকাত 17-10 গ'লত পৰাস্ত কৰি প্ৰথমবাৰৰ বাবে সোণৰ পদক লাভ কৰে। এই খেলত লাভলি চৌবে, পিংকি সিং, নয়নমণি শইকীয়া, ৰূপা ৰাণী আদি খেলুৱৈ অংশগ্ৰহণ কৰে। আমাৰ 6 নম্বৰটি প্ৰশ্ন, কমনৱেলথ গেমছ 2022ত পুৰুষৰ পেৰা পাৱাৰ লিফটিঙৰ ফাইনেলত কোনটো পদক লাভ কৰিছে? আৰু এই খেলখন খেলিছিল সুধীৰে। আমাৰ উত্তৰটি হ'ব সোণৰ পদক। আমাৰ 7 নম্বৰ প্ৰশ্ন, কমনৱেলথ গেমছ 2022ত কোন ভাৰতীয় খেলুৱৈয়ে প্ৰথম পদক জয়লাভ কৰিছিল? আমাৰ উত্তৰটি হ'ব অপশ্যন 1 সংকেত মহাদেৱ চৰগৰ। আমাৰ 8 নম্বৰ প্ৰশ্ন, বিন্দিয়া ৰাণী দেৱীয়ে কমনৱেলথ গেমছ 2022ত মহিলাৰ 55 কেজি ওজন শাখাত কোনটো পদক লাভ কৰিছে? আমাৰ উত্তৰটি হ'ব অপশ্যন 2 ৰূপালী পদক। আমাৰ 9 নম্বৰ প্ৰশ্ন, কমনৱেলথ গেমছ 2022ত সুশীলা দেৱী লিগমা বামে কোনটো পদক লাভ কৰিছে? আমাৰ উত্তৰটি হ'ব অপশ্যন 3 ৰূপালী পদক। আমাৰ 10 নম্বৰ প্ৰশ্ন, কোনখন প্ৰতিযোগিতাত বিকাশ ঠাকুৰে কমনৱেলথ গেমছ 2022ৰ ৰূপৰ পদক লাভ কৰিছে? আমাৰ উত্তৰটি হ'ব অপশ্যন 1 ভাৰোত্তোলন। এঘাৰ নম্বৰ প্ৰশ্ন, কমনৱেলথ গেমছ 2022ৰ ফাইনেলত ভাৰতৰ বেডমিণ্টন মিক্স টীম ইভেণ্টত কোনটো পদক জয়ী হৈছে? আমাৰ উত্তৰটি হ'ব অপশ্যন 2 ৰূপৰ পদক। বাৰ নম্বৰ প্ৰশ্ন, কমনৱেলথ গেমছ 2022ত কোনখন ক্ৰীড়া প্ৰতিযোগিতাত ভাৰতীয় খেলুৱৈ তুলিকা মানে ৰূপৰ পদক লাভ কৰিছে? আমাৰ উত্তৰটি হ'ব অপশ্যন 2 জুডো প্ৰতিযোগিতা। আমাৰ 13 নম্বৰ প্ৰশ্ন, কমনৱেলথ গেমছ 2022ৰ লং জাম্প ইভেণ্টত মুৰালী শ্ৰীশংকৰে কোনটো পদক লাভ কৰিছে? আমাৰ উত্তৰটি হ'ব অপশ্যন 3
ৰূপালী পদক। বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু মোৰ চেনেলটোলৈ যদি প্ৰথম আহিছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।